নমস্কাৰ, মই আলোচনা কৰিব লোৱা বিষয়টো হৈছে পলিটিক্স অফ মাইগ্ৰেশ্যনছ, অৰ্থাৎ প্ৰব্ৰজনৰ ৰাজনীতি। প্ৰব্ৰজন হ'ল মানৱ সভ্যতাৰ অন্যতম বিশেষত্ব। প্ৰাক ঐতিহাসিক যুগত উগৰি জনগোষ্ঠীসমূহে খাদ্যৰ কাৰণে কৰা প্ৰব্ৰজন বা ঐতিহাসিক যুগত নতুন নতুন শস্য ভূমি ৰাজ্যৰ সন্ধানত দুৰ্গম পথ অতিক্ৰম কৰি ভাৰতবৰ্ষত প্ৰৱেশ কৰা জাতি উপজাতিবোৰেও এই চিৰন্তন নীতিকে বহন কৰিছিল। অসম তথা উত্তৰ পূৰ্বাঞ্চলো ইয়াৰ ব্যতিক্ৰমী নাছিল। 1228 খ্ৰীষ্টাব্দত 600 বছৰীয়া আহোম ৰাজতন্ত্ৰৰ পাতনি মেলা স্বৰ্গদেউ চুকাফাও ভূমিপুত্ৰ নহয়, বৰঞ্চ ই আছিল প্ৰব্ৰজিত চানকুমাৰহে। অসমৰ প্ৰব্ৰজনৰ স্বৰূপৰ বিষয়ে আলোচনা কৰিলে আমি দেখা পাম যে ঐতিহাসিক ৰাজ্যখনত হোৱা প্ৰব্ৰজন আজিৰ তাৰিখৰ গৌণ বিষয় নহয়। এই প্ৰব্ৰজন অসমলৈ সামাজিক, অৰ্থনৈতিক, ৰাজনৈতিক আদি বিভিন্ন কাৰণত হৈছিল। প্ৰব্ৰজন অন্তৰ্দেশীয় আৰু আন্তঃৰাষ্ট্ৰীয় এই দুয়োটা কাৰণত হ'ব পাৰে। অসমত প্ৰব্ৰজন হৈছিল যেতিয়া ব্ৰিটিছে শাসন কৰিছিল। ব্ৰিটিছৰ শাসনৰ কালত বহুতো লোকে নিজৰ কৰ্মৰত ক্ষেত্ৰত অসমলৈ আহি থাকিবলৈ লৈছিল, অৰ্থাৎ বসবাস কৰিবলৈ লৈছিল, আৰু ইয়াতে কৰ্মসংস্থাপনৰ পাতনি মিলিছিল। ইয়াৰ ভিতৰত মোহৰীৰ ৰূপত শিক্ষিত বেংগলী শ্ৰমিক হিচাপে ঝাৰখণ্ড আৰু চুতানাগপুৰৰ পৰা অহা কৰ্মপটু, কষ্ট সহিষ্ণু কৃষকসকল, চীন কাঠমিস্ত্ৰী আৰু মেকানিকেলসকল অন্যতম। মহাযুদ্ধৰ আগে পাছেও ভাৰতৰ পৰা বহু বেপাৰীয়ে অসমত প্ৰৱেশ কৰি স্থায়ীভাৱে বসবাস কৰিবলৈ লয়। এইদৰে ভাৰত স্বাধীন হোৱাৰ আগৰে পৰা অসমৰ অবিভক্ত গোৱালপাৰা আৰু বৰ্তমান মেঘালয়ৰ গাতে লাগি থকা ৰংপুৰ, মৈমনসিং আদি পূৰ্ব জিলাকেইখনৰ পৰা মাটি বিচাৰি ভূমিহীন কৃষকসকল আহি তাত বসবাস কৰিবলৈ লৈছিল। তেওঁলোক কৰ্মৰত কৃষক আছিল আৰু সেইবাবে তেওঁলোকে ব্ৰহ্মপুত্ৰৰ চাপৰিত, জলাহ আদি এনেকুৱা অঞ্চলত থিতাপি লৈছিলহি। তেওঁলোকে এনে কামৰ বাবে ব্ৰিটিছ চৰকাৰে উদগনি দিছিল। এই লোকসকলৰ সৰহভাগে আছিল মুছলিম ধৰ্মাৱলম্বী লোক। ঠিক সেইদৰে পূৰ্ববংগৰ পৰাও নহয়, ব্ৰিটিছ অসমৰ অংশীভূত হৈ থকা চিলেট জিলাৰ পৰাও বুজন সংখ্যক কৃষক ব্ৰহ্মপুত্ৰ উপত্যকাত, বিশেষকৈ নগাঁও জিলাত আহি বসবাস কৰিবলৈ লৈছে।